মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আজি আমি আৰম্ভ কৰিম মহাদেশ আৰু মহাসাগৰৰ বিতৰণ সম্পৰ্কে। আজিৰ দিনত আমি মহাসাগৰবিলাক যেনেকৈ দেখা পাইছোঁ বা মহাদেশবিলাক যেনেকৈ মনে পাইছিলোঁ দেখা পাইছোঁ, কিন্তু অতীজত মহাসাগৰ আৰু মহাদেশবিলাক কেনেকৈ অৱস্থাত নাছিল। এতিয়া এই মহাদেশবিলাক কেনেকৈ সৃষ্টি হ'ল, মহাসাগৰসমূহ কেনেকৈ সৃষ্টি হ'ল, এই সম্পৰ্কত কণ্টিনেণ্টেল ডিপ থিয়ৰি বুলি এটা আছে, অৰ্থাৎ মহাদেশীয় বিস্তাপন সূত্ৰ। আৰু এই মহাদেশীয় যিটো বিস্তাপন সূত্ৰ, আৰু এই মহাদেশীয় বিস্তাপন সূত্ৰ বা সঞ্চাৰণ সূত্ৰ, ইংৰাজীত তাক কোৱা হয় কণ্টিনেণ্টেল ডিপ থিয়ৰি। আৰু এই সম্পৰ্কত এই সূত্ৰটোৱে এটা মতামত আগবঢ়াই গৈছে, আৰু সেই সূত্ৰে আজি আমি মহাদেশ আৰু মহাসাগৰসমূহ কেনেকৈ হ'ল এই সম্পৰ্কে আমি ইয়াতে বিতংভাৱে আমি আলোচনা কৰিম। গতিকে ইয়াত তোমালোকে এটা কথা মন কৰিবা, মহাদেশীয় বিস্তাপন বা সঞ্চাৰণ সূত্ৰ অৰ্থাৎ কণ্টিনেণ্টেল ডিপ থিয়ৰি, মহাদেশীয় বিস্তাপন বা সঞ্চাৰণ সূত্ৰ অনুসৰি আদিতে অৰ্থাৎ আজিৰ পৰা প্ৰায় 300 বছৰ পূৰ্বে পুৰাজীৱীয় কল্পৰ যিটো পাৰ্মিয়ান যুগত বুলি কোৱা হয়, পৃথিৱীখনৰ স্থলমণ্ডল একত্ৰিত হৈ আছিল আৰু ইয়াৰ চাৰিওফালে জলমণ্ডলে আগুৰি পৃথিৱীৰ এই অৱস্থাত থকা স্থলমণ্ডলটো পেঞ্জিয়া আৰু পেঞ্জিয়াৰ চাৰিওফালে আগুৰি থকা জলমণ্ডলটোক পান্থালাছা বোলা হয়। তোমালোকে দেখিছা নহয় এই ছবিটো ভাল ধৰণে চোৱা, এই অৱস্থাত যিখিনি আছে যিটো স্থলমণ্ডল, সেই স্থলমণ্ডলটোৰ নাম হৈছে পেঞ্জিয়া, আৰু পেঞ্জিয়াৰ চাৰিওফালে যে আগুৰি আছে এইখিনি, এইফালে মন কৰা, এই পেঞ্জিয়া চাৰিওফালে যে আগুৰি আছে, হা, এই যে চাৰিওফালে আগুৰি থকা যিটো জলমণ্ডল, সেই জলমণ্ডলটো কি বুলি কোৱা হয়, পান্থালাছা বোলা হয়। সেইটো মনত ৰাখিবা, সেইটো হ'লগৈ পান্থালাছা। এনেদৰে কিছুকাল অতিক্ৰম হ'ল, কিছুকেইদিন অতিক্ৰম হোৱাৰ পাছত কি হ'লগৈ, বিভিন্ন কাৰণত, বিভিন্ন প্ৰাকৃতিক কাৰণত এই পেঞ্জিয়াৰ প্ৰায় সোমাজেৰে পূবা পশ্চিমগৈ ফাট মেলি এটা সংকীৰ্ণ আৰু দীঘল সাগৰৰ সৃষ্টি হ'ল। এই কথাটো মনত ৰাখিবা, এনেকৈ আছিলে, তাৰপাছত কি হ'লগৈ, এই পেঞ্জিয়াৰ সোমাজেৰে কি হ'লগৈ, পূবা পশ্চিমাকৈ এটা ফাট মেলিলে আৰু এই ফাট মেলি সংকীৰ্ণ আৰু দীঘল সাগৰৰ সৃষ্টি হৈছিল। ইয়াক কি বুলি কোৱা হয়, থেচি সাগৰ বোলা হয়, আৰু এইটো মন কৰিবা, এইটোক কোৱা হয় থেচি সাগৰ, আৰু ইয়াক থেচি সাগৰ বোলা হয়। এতিয়া তোমালোকে এই পিকচাৰটো দেখিছা নহয়, এই ছবিটো দেখিছা, ইয়াক কি বুলি কোৱা হয়, থেচি সাগৰ বোলা হয়। আৰু এই থেচি সাগৰৰ সৃষ্টিয়ে পেঞ্জিয়াটো কি কৰিলে, উত্তৰা দক্ষিণাকৈ দুটা ভাগত বিভক্ত কৰিছিল। ইয়াৰ যিটো উত্তৰ অংশ, এইটো দেখিছা নহয়, এই যে উত্তৰফালে আছে, এই উত্তৰ অংশটোক কি বুলি কোৱা হ'ব, আংগাৰালেণ্ড অথবা লৰেছিয়া, মনত ৰাখিবা, এই দেখিছা নহয়, এইটো আংগাৰালেণ্ড অথবা লৰেছিয়া। আৰু দক্ষিণ অংশটো কি বুলি হ'ব, গণ্ডৱানালেণ্ড বোলা হয়। এতিয়া এইটো মনত ৰাখিবা, চিত্ৰটো তোমালোকে চোৱা, যে ওপৰটো হ'ব আংগাৰালেণ্ড অথবা লৰেছিয়া, আৰু দক্ষিণৰ যিটো অংশ আছে, আৰু এই দক্ষিণৰ অংশটো কোৱা হ'ব, আৰু দক্ষিণৰ এই অংশটো ক'ব গণ্ডৱানালেণ্ড। তাৰপিছত এনেদৰে কি হ'লগৈ, যেতিয়া মধ্যযুগীয় কল্পৰ সময়ত অৰ্থাৎ আজিৰ পৰা প্ৰায় 250 বছৰ পূৰ্বে ভূতকৰ ফাটনকীয়া আৰু মহাদেশীয় সঞ্চাৰণৰ ফলত লৰেছিয়া আৰু গণ্ডৱানালেণ্ড পুনৰ বিভাজিত হৈ বিষুৱ আৰু পশ্চিম দিশত গতি কৰি বৰ্তমান অৱস্থাত থকা মহাদেশসমূহৰ সৃষ্টি হৈছিল। এইখিনি বহুত গুৰুত্বপূৰ্ণ কথা, আমি এই কথাখিনি মনত ৰাখিবা, যে মধ্যযুগীয় যিটো কল্পৰ মতে, অৰ্থাৎ তাত মানে কি হ'লগৈ, আজিৰ পৰা প্ৰায় 250 বছৰ পূৰ্বে ভূতকৰ ফাটনকীয়া মহাদেশীয় সঞ্চাৰণৰ ফলত লৰেছিয়া আৰু গণ্ডৱানালেণ্ডটো পুনৰ বিভাজিত হ'ল, আৰু পুনৰ বিভাজিত হোৱাৰ পাছত কি হ'লগৈ, বিষুৱ আৰু পশ্চিম দিশত গতি কৰি বৰ্তমানৰ আমি যিখন মহাদেশ তাত পালোঁ, সেই মহাদেশসমূহৰ সৃষ্টি হ'ল। মহাদেশীয় বিস্তাপন বা সঞ্চাৰণ সূত্ৰ অনুসৰি লৰেছিয়া বিভাজিত হৈ উত্তৰ আমেৰিকা, গ্ৰীণলেণ্ড আৰু ভাৰতবৰ্ষৰ উপমহাদেশৰ উত্তৰে থকা ইউৰোপ আৰু এছিয়া মহাদেশৰ সৃষ্টি হৈছিল। আনহাতে গণ্ডৱানালেণ্ড বিভাজিত হৈ দক্ষিণ আমেৰিকা, আফ্ৰিকা, মাডাগাস্কাৰ, ভাৰতবৰ্ষ, আৰৱ অঞ্চল, মালয়েছিয়া আৰু অন্যান্য দ্বীপসমূহ, অষ্ট্ৰেলিয়া, এণ্টাৰ্কটিকাৰ আদি সৃষ্টি হৈছিল। এতিয়া আমি অকণমান এই পেঞ্জিয়াটো চাই লৈছোঁ, হা, এই পেঞ্জিয়াটো কি হৈছিল, তাৰ চাৰিওফালে জলমণ্ডলে আগুৰি আছিল, তাৰপাছত ইত লাহেকৈ কেনেকৈ ফাট মেলিছিল, হা, অকণমান আমি পেঞ্জিয়াটো চাই লওঁ, তেতিয়া আৰু অলপ গম। অৰ্থাৎ আমি এতিয়া যে এই দেখিলোঁ এই পেঞ্জিয়াটো, আৰু এই পেঞ্জিয়াটোৰ পৰাই পৰৱৰ্তী পৰ্যায়ত কি হ'লগৈ, মহাদেশসমূহৰ সৃষ্টি হ'ল।
ধৰিব পাৰিলা কথাখিনি? এতিয়া আমি তাৰ পাছৰ পৰ্যায়লৈ যাম। এতিয়া আমি আলোচনা কৰিম যে জলমণ্ডল আৰু স্থলমণ্ডল, অৰ্থাৎ জলমণ্ডলটো কোৱা হয় হাইড্ৰস্ফিয়াৰ আৰু স্থলমণ্ডলটো কোৱা হ'ব লিথ'স্ফিয়াৰ। এতিয়া এই জলমণ্ডল আৰু স্থলমণ্ডল কি? কিয় যে ভূপৃষ্ঠৰ সাগৰ মহাসাগৰকে ধৰি নদ নদী হ্ৰদ আদিৰ পানীৰে আগুৰি থকা বৃহৎ অংশক জলমণ্ডল বোলা হয়, জলমণ্ডল অৰ্থাৎ হাইড্ৰস্ফিয়াৰ। আৰু আনহাতে সাগৰ পৃষ্ঠৰ কিছু ওপৰত মাটিৰে আগুৰি থকা ভূপৃষ্ঠৰ আন এটা বৃহৎ অংশক স্থলমণ্ডল বোলা হয়, স্থলমণ্ডল হৈছে, অৰ্থাৎ এইটো কোৱা হ'ব কি লিথ'স্ফিয়াৰ। হাইড্ৰস্ফিয়াৰ আৰু লিথ'স্ফিয়াৰ এই দুটা কথাখিনি তোমালোকে মনত ৰাখি থবা। এতিয়া এই ছবিটোত ভালকৈ চাই লোৱা যে কেনেকৈ আছে, হাইড্ৰস্ফিয়াৰ কোনটো, লিথ'স্ফিয়াৰ কোনটো, এইকেইটা কিন্তু লিথ'স্ফিয়াৰ কোনটো, হাইড্ৰস্ফিয়াৰ কোনটো, আমি অকণমান এইখিনি ধৰিব পাইছানে তোমালোকে? এইখিনি অলপ আৰু অলপ ভালধৰণে অধ্যয়ন কৰিলে ভালধৰণে বুজি পাবা। কিন্তু ইয়াত আৰু এটা মানে বিশেষভাৱে উল্লেখযোগ্য কথা আছে, অৰ্থাৎ জলমণ্ডল আৰু স্থলমণ্ডল এই দুয়োটাই কিন্তু ইটোৱে সিটোক বিভাজিত হৈ মাজে মাজে সোমাই আছে। কিন্তু ইয়াতে এটা ব্যতিক্ৰমী কথা এটা আছে। এতিয়া এই ব্যতিক্ৰমী কথাটো হ'ল কি? ইয়াত এটা কথা মন কৰিবলগীয়া যে জলমণ্ডল আৰু স্থলমণ্ডল দুয়োটা অংশই ইটোৱে সিটোক বিভাজিত কৰি মাজে মাজে সোমাই আছে। কিন্তু কাস্পিয়ান সাগৰ, মৰুসাগৰ আৰু আৰল সাগৰক বাদ দি পৃথিৱীৰ আটাইকেইখন সাগৰ মহাসাগৰ ইখনে সিখনৰ লগত সংযোগ স্থাপন কৰি আছে। কিন্তু কাস্পিয়ান সাগৰ এতিয়া কি হ'ল যে কাস্পিয়ান সাগৰ, আৰল সাগৰ আৰু মৰুসাগৰ এই তিনিখন সাগৰে এখনে আনখনৰ লগত কিন্তু সংযোগ স্থাপন হৈ থকা নাই। কিন্তু অন্যান্য আমি যিমানবিলাক মহাসাগৰ আছে, সেই মহাসাগৰবিলাক কি হৈছে, সাগৰ মহাসাগৰবিলাক এখনে আনখনৰ লগত সংযোগ হৈ আছে। এইখিনি কিন্তু আটাইতকৈ জানিবলগীয়া কথা, এইখিনি কিন্তু মনত ৰাখিবা দেই। এতিয়া আমি পাছৰ পৰ্যায়লৈ, এতিয়া আমাৰ যিটো স্থলমণ্ডল, স্থলমণ্ডলৰ বিষয়ে পাইছিলোঁ। এতিয়া এই স্থলমণ্ডলটো কি হয় যে পানীৰে চাৰিওফালে আগুৰি আছে আৰু চাৰিওটা বৃহৎ অংশত বিভাজিত হৈ আছে। এতিয়া স্থলমণ্ডলৰ যিটো প্ৰথম অংশ, আমি যদি প্ৰথম অংশটো চাওঁ, গতিকে এই প্ৰথম অংশটোত কি আছে, এছিয়া, ইউৰোপ আৰু আফ্ৰিকা মহাদেশেৰে গঠিত প্ৰথম অংশটো, এইটো মনত ৰাখিবা। তাৰপৰা দ্বিতীয় অংশটোত আছে উত্তৰ আমেৰিকা, দক্ষিণ আমেৰিকা মহাদেশেৰে গঠিত, এইটো পইণ্ট ৱাইজ তোমালোকে লিখি যাবা। তৃতীয় অংশটোত আছে অষ্ট্ৰেলিয়া আৰু বহুত দ্বীপ লগ লাগি সৃষ্টি হোৱা ওচেনিয়া মহাদেশেৰে গঠিত, ওচেনিয়া মহাদেশত কিন্তু বহুতকেইটা দ্বীপ লগ লাগি তাত গঠিত হৈছে। চতুৰ্থ অংশটোত আছে এণ্টাৰ্কটিকা মহাদেশেৰে গঠিত। আনহাতে সংযোজিত হৈ থকা মহাদেশসমূহৰ চাৰিওফালে আগুৰি থকা পৃথিৱীৰ পাঁচোটা মহাসাগৰৰ, আমি পাঁচটা মহাসাগৰ আছে নহয়, তাৰ ভিতৰত প্ৰশান্ত মহাসাগৰ, এছিয়া মহাদেশ আৰু উত্তৰ আমেৰিকা আৰু দক্ষিণ আমেৰিকাৰ মহাদেশৰ মাজত অৱস্থিত। এইটো মনত ৰাখিব যে প্ৰশান্ত মহাসাগৰখন ক'ত অৱস্থিত। আটলাণ্টিক মহাসাগৰখন কি হৈছে, যে উত্তৰ আমেৰিকা আৰু দক্ষিণ আমেৰিকা মহাদেশ আৰু ইউৰোপ আৰু আফ্ৰিকা মহাদেশৰ মাজত অৱস্থিত। ভাৰত মহাসাগৰ এছিয়া মহাদেশৰ দক্ষিণত, আফ্ৰিকা মহাদেশৰ পূবত আৰু ওচেনিয়া মহাদেশৰ পশ্চিমত অৱস্থিত। উত্তৰ মহাসাগৰ উত্তৰ আমেৰিকা, ইউৰোপ আৰু এছিয়া মহাদেশৰ উত্তৰে অৱস্থিত, আৰু দক্ষিণ মহাসাগৰ দক্ষিণ আমেৰিকা, আফ্ৰিকা আৰু ওচেনিয়া মহাদেশৰ দক্ষিণে অৱস্থিত। এইখিনি কিন্তু আমি জানিবলগীয়া কথা। আৰু এতিয়া ইয়াত আৰু এটা কথা আহিলে, এই যে আমি যিকেইখন মহাদেশৰ কথাটো আহিলে, সাতখন মহাদেশৰ কথাটো পালোঁ আমি, হয়নে? আৰু এই মহাদেশবিলাক কেনেধৰণে আছে, হাঁ, তেতিয়া তোমালোকে অকণমান স্ক্ৰীণত চাই লোৱা, মেপৰ সহায়ত, তেতিয়া অলপ বুজিবলৈ সহজ হ'ব সাগৰবিলাকে কেনেকৈ, সাগৰ মহাসাগৰবিলাকে কেনেকৈ আগুৰি আছে, হয়নে? তেতিয়া আৰু অলপ সহজ হ'ব তোমালোকে বুজিবলৈ। এতিয়া স্ক্ৰীণলৈ যোৱা। কি হ'ল, মেপকেইখন দেখা পালোঁ, হয় নাই? আৰু গোটেইখনৰ লগতে আমাৰ পৃথিৱীৰ মেপখনো দেখা পালোঁ। তাৰমানে কি হ'লগৈ, আমি এতিয়া যিটো কথা বুজি আহিলোঁ, হয় নাই, যে মহাদেশৰ যিটো বিতৰণ সম্পৰ্কে যিখিনি কথা গম পালোঁ, তেতিয়া আজিৰ যিটো অৱস্থা, এই অৱস্থাটোত কিন্তু এইটো অৱস্থাত আছে আহি, হয় নাই? আচ্ছা, এতিয়া আমি আৰু ইয়াত কি কি বুজি পালোঁ, যে জলমণ্ডলৰ এই গোটেই কথাখিনিৰ পৰা এটা সিদ্ধান্ত হ'ল যে জলমণ্ডলৰ বৃহৎ অংশ, অৰ্থাৎ
57% এইকেইটা একদম মনত ৰাখি ল'ব, পইণ্টকেইটা খুব দৰকাৰী। এইকেইটা এটা সৰু সৰু প্ৰশ্ন আহে কেতিয়াবা যে জলমণ্ডলৰ বৃহৎ অংশই অৰ্থাৎ 57% দক্ষিণ গোলাৰ্ধত অৱস্থিত। যিমানখিনি আমি জলমণ্ডল আছে তাৰ 57% হৈছে দক্ষিণ গোলাৰ্ধত, আৰু স্থলভাগৰ বৃহৎ অংশটো উত্তৰ গোলাৰ্ধত অৰ্থাৎ 67%, 67% হৈছে উত্তৰ গোলাৰ্ধত। আৰু সেইকাৰণে কি হৈছে, পৃথিৱীৰ মুঠ জনসংখ্যা যিমান আছে তাৰ 90% লোকে কিন্তু কি হৈছে উত্তৰ গোলাৰ্ধত বাস কৰে। এইটো আটাইতকৈ জানি দৰকাৰী আৰু জানিবলগীয়া কথা, হয় নাই? তাৰমানে কথাটো হৈছে এনেকুৱা ধৰণৰ যে দক্ষিণ গোলাৰ্ধত কি হৈছে, জলমণ্ডলৰ দক্ষিণ গোলাৰ্ধত 57%, হয় নাই? জলমণ্ডলত 57% অংশ দক্ষিণ গোলাৰ্ধত নগৰী আছে, আৰু স্থলভাগৰ বৃহৎ অংশটো কি হৈছে উত্তৰ গোলাৰ্ধত অৱস্থিত। আৰু সেইকাৰণে কি হৈছে, পৃথিৱীত যিমান জনসংখ্যা আছে তাৰ 90% কি হৈছে উত্তৰ গোলাৰ্ধত বাস কৰে। গতিকে আমাৰ আজিৰ পাঠটো ইমানতে শেষ হৈছে, আৰু এতিয়া শেষ হৈছে যদিও তোমালোকলৈ মই কেইটামান হোমৱৰ্ক আগবঢ়াই দিছোঁ, আৰু সেই হোমৱৰ্ককেইটা তোমালোকে কৰি পেলাবা। এই হোমৱৰ্ক এইখিনি আমি এই যে মহাদেশীয় বিতৰণৰ সম্পৰ্কত হা কেইটামান হোমৱৰ্ক দিছোঁ, এই হোমৱৰ্ককেইটা তোমালোকে চাই ভাল ধৰণে লিখি পেলাবা। ঠিক আছে, আজিলৈ আমি ক্লাছটো ইমানতে সামৰণি মাৰিছোঁ।